সম্ৰাট আকবৰৰ ৰাজসভাত 9জন ৰত্ন আছিল আৰু তাৰে এজন আছিল বীৰবল। আকবৰৰ ৰাজসভাত থকা সকলো মন্ত্ৰীতকৈ বীৰবল আছিল অতি বুধিয়ক। বীৰবলৰ বুধিৰ আগত কোনো টিকি থাকিব নোৱাৰিছিল। আনকি সম্ৰাট আকবৰেও চতুৰ বীৰবলৰ ওচৰত হাৰ মানিছিল। বীৰবলৰ অভিধানত অসম্ভৱ বুলি কোনো শব্দই নাছিল। বুধিয়ক বীৰবলে চতুৰ বুধিৰে যিকোনো অসম্ভৱ কামকো সম্ভৱ কৰি তুলিছিল। সেইবাবে সম্ৰাট আকবৰে অন্য সকলো মন্ত্ৰীতকৈ বীৰবলক অধিক গুৰুত্ব দিছিল। অন্যহাতে বীৰবল আছিল সম্ৰাট আকবৰৰ এজন প্ৰিয় বন্ধু, আৰু সম্ৰাট আকবৰে বীৰবলক অধিক গুৰুত্ব দিয়াটো আন সকলো মন্ত্ৰীৰ বাবে আছিল এটা ঈৰ্ষাৰ বিষয়। এদিন বীৰবল ৰাজসভাত উপস্থিত নাছিল, আৰু এই সুযোগতে অন্য কেইজনমান মন্ত্ৰীয়ে সম্ৰাট আকবৰক জনায় যে সম্ৰাট, ৰাজসভাৰ অন্য মন্ত্ৰীসকল থকাৰ স্বত্তেও আপুনি কেৱল বীৰবলকহে অধিক প্ৰাধান্য দিয়ে। বীৰবলৰ দৰে আমিও বুধিয়ক, গতিকে বিভিন্ন বিষয়ত আমিও বীৰবলৰ দৰেই সুযোগ পোৱা উচিত। আৰু তেতিয়া সম্ৰাট আকবৰে ক'লে যে তোমালোক যে বীৰবলৰ দৰেই বুধিয়ক, আগতে তাৰ এটা প্ৰমাণ দিব লাগিব। তোমালোকক এটা প্ৰশ্ন সুধিম, আৰু তাৰ যদি সঠিক উত্তৰ দিব পাৰা তেতিয়া জানিম যে তোমালোকো বীৰবলৰ দৰেই বুধিয়ক, আৰু যদি সঠিক উত্তৰ দিব নোৱাৰা তেতিয়া তোমালোকক মৃত্যুদণ্ড বিহা হ'ব। প্ৰশ্নটো হ'ল যে পৃথিৱীৰ সকলোতকৈ মহান বস্তুটো কি? কিন্তু সম্ৰাট আকবৰৰ এই প্ৰশ্নটোৰ সঠিক উত্তৰ কোনোৱে দিব নোৱাৰিলে। তেতিয়া আকবৰে তেওঁলোকক এক সপ্তাহৰ সময় দি এসপ্তাহৰ ভিতৰত প্ৰশ্নটোৰ সঠিক উত্তৰ দিবলৈ নিৰ্দেশ দিয়ে, অন্যথা মৃত্যুদণ্ড বিহা হ'ব বুলি ঘোষণা কৰে। কিন্তু ছদিন পাৰ হৈ যোৱাৰ পিছতো তেওঁলোকে সম্ৰাট আকবৰৰ প্ৰশ্নটোৰ সঠিক উত্তৰ বিচাৰি উলিয়াবলৈ অসমৰ্থ হয়, আৰু তেতিয়া তেওঁলোকে উপায়ন্তৰ হৈ প্ৰশ্নটোৰ উত্তৰ বিচাৰি বীৰবলৰ ওচৰলৈ যাবলৈ থিৰাং কৰিলে। আৰু বীৰবলৰ ওচৰত গৈ সকলো কথা বিৱৰি কয় আৰু প্ৰশ্নটোৰ সঠিক উত্তৰ দিবলৈ অনুৰোধ কৰে। বুধিয়ক বীৰবলে তেওঁলোকক কয় যে তোমালোকে মোৰ এটা চৰ্ত মানিব লাগিব। তেতিয়া তেওঁলোকে সকলো চৰ্ত মানিবলৈ মান্তি আছোঁ বুলি কৈ প্ৰশ্নটোৰ উত্তৰ বিচাৰিলে, কিয়নো অন্যথা তেওঁলোকৰ মৃত্যু নিশ্চিত। তেতিয়া বীৰবলে ক'লে যে তোমালোকে মোক মই বহি থকা আসনখনেৰে সৈতে ৰাজসভালৈ কান্ধত তুলি নিব লাগিব, আৰু তোমালোকৰ এজনে মোৰ ভৰিত পিন্ধা খৰমযোৰ হাতত নিব লাগিব। আৰু তেওঁলোকে বীৰবলৰ চৰ্তটো মানি বীৰবলে কোৱা ধৰণেই বীৰবলক ৰাজসভালৈ লৈ গ'ল। আৰু এনেদৰে বীৰবলক চাৰিজন মন্ত্ৰীৰ কান্ধত উঠি অহা দেখি সকলোৱে ৰ লাগি চায়, আৰু সম্ৰাট আকবৰে কথাৰ গুৰি কি সোধে। তেতিয়া বীৰবলে সম্ৰাট আকবৰক কয় যে সম্ৰাট, আপোনাৰ প্ৰশ্নৰ উত্তৰ আপোনাৰ সন্মুখত। আৰু বীৰবলে সম্ৰাট আকবৰক কয় যে প্ৰয়োজনীয়তা হৈছে পৃথিৱীৰ সকলোতকৈ মহান বস্তু। প্ৰয়োজন হ'লে মানুহে সকলো কামেই কৰিব পাৰে। যিদৰে এই মন্ত্ৰীকেইজনৰ প্ৰশ্নটোৰ সঠিক উত্তৰৰ প্ৰয়োজনৰ বাবে মই কোৱা সকলো কামেই কৰিবলৈ ৰাজি হৈছে। গতিকে সম্ৰাট, প্ৰয়োজন বা প্ৰয়োজনীয়তা হৈছে পৃথিৱীৰ সকলোতকৈ মহান বস্তু। আৰু বীৰবলৰ এনেধৰণৰ উত্তৰত সম্ৰাট আকবৰ নথৈ আনন্দিত হয় আৰু বীৰবলক বঁটা দি পুৰস্কৃত কৰে। আৰু যদি ভিডিঅ'টো ভাল লাগিলে অনুগ্ৰহ কৰি এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু এনেধৰণৰ আমোদজনক ভিডিঅ'সমূহ পাই থাকিবৰ বাবে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে থকা ন'টিফিকেশ্যন বেলটো টিপি ৰাখিবলৈ নাপাহৰিব।